बहुत दिन से नहीं सुना। सर सुनना पसंद करोगे? सुनेगी। तो सुनो। बिहू आए से बंदी पिठा बनाए लो। बिहू आए से बंदी पिठा बनाए लो। तुम भी तो सिंगल ऐसा बंदी मो बॉयफ्रेंड बनाए लो। আজি গাইছ যাইছো বাজার কবা বড় বাজারে গাড়ি সাইড অলপ ভুই হব হাজার টাকা তা উঠছি গেছ বিগুলো স্পা যাবি আপা কথা আপি করি এই গেছ রাস্তা দেখছেন মানে এই এই রাস্তা এই গাউডি রাস্তা ও কেলা বড় বেয়া আছে দে এখন তা তো গেছ সসপাজ কিছু কেনে লাগছে ভালো লাগছে না লাগছে কব গেছ মন না এই রিঙ্কুস দেখেছ পাগলা এই গেছ কালি কি ছিল না অখলে মানে হোয়াটসঅ্যাপ আছে না লাগি খিল করছি আর খিল কথা হাতত লই কিবা আছে ফটো উঠি স্ট্যাটাস দেব বাকি প্রমাণ দাও বাকি দেখি বলে আমার ঘর কি কাম আছিল হ্যাঁ দামরা কেলা কুত্তা আমার ঘর ইটা আছিল কি আমার তো খিল পছিল স্ট্যাটাস দে এখন মুখত তো আউন পাগলা তলা গায়ক চায়ক লাগে বিহু চিহু মাতো সেয়া ফাংকা আছে বুঝিনা মানে জুবিনদাৰ মানে সেইদিনাখন মই ক'লো জুবিনদাৰ ফাংচন চাংচো মানে জুবিন বুলি অলপ ভাল গান সেয়া ক'লো তাৰ গান গান ভাল হয় জুবিনদাৰ সেইদিনাখন মানে পাগলা হৈছে গৈছে সদায় দিনে ৰাতি জুবিনদা জুবিনদাকে গান মান গাই থাকে গাবতো নিছে মাতব পাৰে যে মাতব এয়া অঁ মাতব বুলি কৈছে দিয়ক অঁ অঁ মাতব বুলি কৈছে পাগলা হৈছে দুপনৰ মহনা দেহাতি উতলা চুৰিয়া চোলাযোৰ ঘামতে দিলে হব দে গেছ দটা বাৰ দিমে আমি আহি থাকোঁতে গেছ দটা বাৰ দিমে গেছ চক চক এক মিনিট চক আপডাল মই বাইদেউ মই টান বাইদেউ বাইদেউ টানো অঁ টানো ৰছী ছিঙি পেল অঁ মাৰ এই আহ কাম নাই দেখা আহ বস্তি অ বস্তি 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 টান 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 আহ নীলাক টানে অ
2000 years later. Guys, khana khol gonte posthano jaisu. Ei lui lui su guys, mane bostu bostu lui lui su guys. A jo. মানে গাইস খানাটো মানে খুবকেস বিবেকাৰ ঘৰত এটো গাইস বিবেকাৰ ঘৰ মানে বিবেকাৰ ঘৰ মানে বাৰি পিছফালে খানাটো হ'ব বুলি খাওঁ গাইস বাৰি বাজি বিবেকাৰ ঘৰ খানা দিম এ এ এই এই এজন মালিক মালিক এজন মালিক জন্দা কবলে উঠে দিব লাগে উঠে দিছো দে আর মানে গাড়ি থ ঘৰ খানা খানাটো হ'ব ওই বে কি হৈছে গাইস ভাগ গিছি বুলি হি এতে গেছ খানাটো হ'ব পুৰা বম লোকেশ্যন দে আর দে আনি গেছ মানে পিয়াজ কিল টানি নিছে এই কুত্তাই সৰুকে কি কৰিবা জমনি কৰিছো কাম চাম নাই আমি গেছ এই কৰাই দেখিছে আপোনালোকে এই আলু দেখছি তো এটা কুতু এই কুতু দে আৰু চাই ৰাখবা নাহি দে কুতু দিয়া তাই গাইছি আমাক কুট পাৰিব এটা সি ব্লগ বনাই থাকো হ'ব দে তো গেছ বৰ্তমান গেছ তো এই চখ গাহৰি গাহৰি মানে গেছ বেছি নহয় 2 কেজি আৰু ইগুটো আমাৰ চলি তো জুই ধৰিছো বাকী গেছ বৰষুণ দে বুলি ترجمة তো আজি আমাৰ বিহুৰ অন্তিম পৰ্যায় আহি পৰিল মানে আমাৰ বিহু হুঁচৰি বিহু হুঁচৰি মানে কিবা এটা দলৰ মানে আজি খানা টানা খালো তো লগত আমাৰ লগত আছে 3গৰাকী মানে কইনা মানে ধৰা খবৰ ইমান তো মানে একোটাক মানে একোটাই নাচিছিল তেওঁলোকক অলপ সন্মান দি আমি মানে আৰু আমাৰ কমিটিৰ ফালৰ পৰা মই মানে সম্পাদক দশ কমিটি কেনে সভাপতি তাৰপিছত আমাৰ বেগৰ আছে হাতৰ সম্পাদক কিবা এটা আছে কালচাৰ সম্পাদক মই নাই আপছত তুমি আছা তুমি সদস্য আছা তো মানে গাইজ মানে আহক মানে কিবা এটা দিম বুলি ভাবছোঁ তো এই তিনিটা মানে চলি মানে মানুহ মানুহক তো আমি এটা এটা মানে ব্লাউজ নহয় গেঞ্জি চাম লওকচোন এইটো এইটো গেঞ্জি ৰ থলক লওক তো এইটো গেঞ্জি দিছোঁ আমাৰ যমুনা অলপমান পাছত আপুনি আপুনি লাগি আহক সৰু নেকি নহয় হয় নহয় সৰু নহয় নাখৰো এটা ডাঙৰ আছে চাওকচোন ডাঙৰ আছে চাওক ডাঙৰ কোনটো আছে চাওক ডাঙৰ কোনটো আছে চাওক জ্যোতিমাক বিহু মানে তেওঁ নাচিছিল যিহেতু আমাৰ লগত কন্যা হৈছিল এইটো আমাৰ বিবেক বসু হাৰিক দিছো তেওঁ আমাৰ লগত নাচিছিল ভাল সুন্দৰ নাচিছে আৰু আগন্তক নাচিব আৰু কেমেৰা ফালে চাওক তো গাইছে এখনি মাংস তো এই মাংস এই আছে ভাত তুমি গাইছে অলপ ভাত কম হ'ব পাৰে বেচোন দে হ'ব দে খাই লওঁ দিয়াকে তো গাইছ মানে আমি খানা চানা খাওঁ লগে লগে বৰষুণ শিল বৰষুণ আছে বৰষুণ আৰু শিল এমা গাইছে